আকৌ এটা কৰিব আপোনালোকৰ মাজত আহিছোঁ। মানে আজি মোৰ বহুত দুখ, বহুত দুখ, কি ক'ম আপোনালোকৰ আজি। মানে কি এই এটা ভিডিঅ' যে বহুত চলি আছে, ভিডিঅ' মানে কি মই বহুত ষ্ট্ৰাগল কৰিছিলোঁ, বহুত ষ্ট্ৰাগল কৰিছোঁ মোৰ ৱাইফৰ কাৰণে। মানে বহুত ই ৰিক্সা চলাইছোঁ, কিবা চলাইছোঁ, কিবি চলাইছোঁ কৈছে। মানে কি বহুত ষ্ট্ৰাগল কৰি সেই ছোৱালীজনীক মানে চাকৰিটো পোৱালে, ভাল লাগিছে। কিন্তু ময়ো এজনীও বনাব নোৱাৰিলোঁ, মোৰ বনাব হ'লে মই ষ্ট্ৰাগল কৰিলোঁহেঁতেন, ষ্ট্ৰাগল কৰিলোঁহেঁতেন, তেনেকৈ ভাত বনাই দিলোঁহেঁতেন, মই খোৱালোঁহেঁতেন। কিন্তু যিজনী ভাল পাইছিলোঁ এজনীও গুচি গ'ল। কেনেকৈ কৰিম কওকচোন, মই কাৰ কাৰণে কৰিম বাৰু, কাৰ কাৰণে ষ্ট্ৰাগল কৰিম কওক, কাৰ কাৰণে মই ই ৰিক্সাখন চলামগৈ কওকচোন। মই সৰুতে বিয়া পাতিম বুলি ভাবিলেও মোৰ দেউতাটো যিহে খং আধাতে কাটিয়ে পেলালে, থাকিব নিদিয়ে ভিতৰতে মই নিদিলে। আৰু চবেই জানে মোৰ ওচৰ পাঁজৰখিনিয়ে হাঁহিব আৰু এই ভিডিঅ'টো দেখিলে, কিন্তু বেছি হাঁহি লাভ নাই। কিন্তু এতিয়াও এজনীও পোৱা নাই, ক'লে কিডাল হ'ব, চাকৰি পোৱাটো দূৰৰে কথা। এইবিলাক দেখিলে বহুত দুখ লাগে, মই কেনেকৈ ষ্ট্ৰাগল কৰোঁ আৰু কচোন, কেনেকৈ ষ্ট্ৰাগল কৰোঁ, বহুত ষ্ট্ৰাগল কেনেকৈ। মজা নাই আ ৰহা হে। আৰু কাৰোবাৰ যদি মোক পচন্দ হৈছে ন, কৈ দিবা দেই, সোনকালে কৈ দিয়া। আৰু তোমাৰ আনি মই একো কৰিব নিদিওঁ আৰু, মানে ভাত পানী মই বনাম, মোৰ দেউতাকো ক'ম ভাত বনাওঁ বুলি। আৰু তোমাৰ একদম মানে ছাকচেছ লগাই দিম আৰু দেই, গোটেই পঢ়িবলৈ মেলিবলৈ লগাই দিম তোমাক, একদম একো টেনশ্যন ল'ব নালাগে, চব মই কৰি দিম আৰু দেই। আজিলৈ ইমানে ৰাখোঁ, তুমি যদি ভাল পাইছা, মানে ছোৱালীবিলাকক কৈছোঁ এই ভিডিঅ'টো যদি তুমি চাই আছা ন, যোনেই চাই আছা, যদি মোক ভাল লাগিছে ন, কৈ দিবা দেই, মেছেজ এটা কৰি, কমেণ্ট এটা কৰি কৈ দিবা, মানে মই আনি ল'ম ঘৰত। মানে বিয়া চিয়া পাতি ল'ম আৰু, তাৰপিছত আৰু একো কৰিব নিদিওঁ, মোৰ দেউতাকো দিম ভাত বনাবলৈ, ময়ো বনাম ভাত দেই। মানে মোৰ মাও আছে বাৰু, মাও ভাত বনাব পাৰে, এতিয়াও বুঢ়ী হোৱা নাই, মানে ভাত পানী বনাই দিব পাৰে আৰু, মানে আহিলে বহুত হেল্প হ'ব, একো কৰিব নালাগে, অকল তুমি পঢ়ি থাকিবা আৰু দেই। আৰু আমি ভাত বনাই, ভাত চাত বনাই, মানে হাজিৰা কৰি বেলেগ ঘৰত খোৱাম আৰু তোমাক। মানে ষ্ট্ৰাগলটো মেইনটো, ষ্ট্ৰাগল কৰিলেহে কিবা এটা ষ্ট্ৰাগল, মই মানে কি বহুত কষ্ট কৰি তোমাক পঢ়াম। আৰু আমিও এনেকৈ নিউজ চেনেল মাতিম, নিউজ চেনেল মাতি পিনি মানে নিউজত মানে এনেকৈ আমিও ক'ম আৰু, আমিও মানে বহুত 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 ছাকচেছ কৰিছোঁ, আমি বহুত মানে কষ্ট কৰিছোঁ, বহুত কষ্ট কৰি মানে মোৰ দেউতাই ভাত বনাইছে, মই ভাত বনাইছোঁ, আৰু মোৰ মায়েও ভাত বনাইছে বুলি ক'ম। একো নাই বাৰু, মাক এৰি নিদিওঁ, মাকো লৈ ল'ম লগতে, মানে চবেই কেমেৰাত উঠিম, চবেই ভিডিঅ'ত উঠিম, চবেই নিউজ চেনেলত উঠিম, আমিও এদিন ফেমাছ হ'ম। তো কৰনা পৰেশান হৈ গৈ হম লোক ঢাই সাল সে ইয়ে ভি পৰেশান হৈ গৈ হম ভি পৰেশান হৈ গৈ কৰো ফিৰ ৱাহ ক্যা সিন হে ৱাহ ক্যা সিন হে